Hello everyone. নতুন এটা ভিডিওলৈ সকলোকে স্বাগতম জানালো আজি পইনছেটিয়াৰ কাটিং কৰিম পইনছেটিয়াৰ কাটিং কেনেকৈ কৰিব লাগে আপোনালোকৰ লগত শেয়ার কৰিম পইনছেটিয়া কাটিংৰ উপযুক্ত সময় জুলাই মাহৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত আমি কৰিলে ভাল জুলাই মাহৰ পৰা ছেপ্টেম্বৰ মাহটো খুব উপযুক্ত সময় আজি তাৰে কেটামান কৰি আপোনালোকক দেখুৱাম এই যে পইনছেটিয়াৰ কাটিং কেটামান ললো মই কমেও 4 পৰা 5 ইঞ্চৰ ভিতৰত লব লাগে আৰু এই যেটো আঠা ওলাই পইনছেটিয়া গছৰ যেটো আঠাটো হেতু হুকুৱাই থব লাগে লগালক আপোনালোকে কাটিংটো ৰুই নিদিব মই কাটি 15 20 মিনিট সময় ৰাখি থলো ৰাখি থোৱাৰ পাছত যেতিয়া বগা বগা আঠা বিলাক গাখীৰৰ দৰে আঠা বিলাক হুকাল তাৰ পাছত মই এতিয়া কাটিং গেটা ৰুম বা পছাম আপোনালোকে তেনেকে আধা ঘণ্টা 1 ঘণ্টা লৈকে ৰাখিব পাৰে একো কথা নাই সময়ৰ অভাৱ হলে 15 20 মিনিট কমেও ৰাখি থব যাতে তাৰ পৰা উলুৱাই থকা যেটো হটেজ বগা আঠাটো হেতু হুকাই যায় তাৰ আৰু মই লৈছোঁ পটিং মিডিয়াটো লৈছোঁ মই যেটো পছাবৰ কাৰণে বালিয়ে লৈছোঁ একেবাৰে প্লেইন বালি আৰু এইকেইটা মই বালি প্ৰায় 10 দিন এসপ্তাহ 10 দিনমান হৈছে পছাই ৰখা এইকেইটা কেৱল বালিতে পছাইছোঁ আৰু ঠন ধৰিছে গৈ হিপা হয়তো অলপ অলপ হৈছে আৰু এইকেইটা পুলি হ'ল মোৰ প্ৰায় 15ৰ পৰা 20 দিনমানৰ পুৰণা 15 দিন নহয় 20 25 দিনৰ পুৰণা হ'ব আৰু এইকেইটা হিপা হৈ গৈছে ধুনীয়াকৈ এইকেইটা নতুনকৈ অকণ অকণ গ্ৰথো হৈছে পুলি পাত পুলিকেইটা দেখি গম পাইছে পাতবোৰ সতেজ হৈ আছে আৰু এইকেইটা উঠাই পুলি ৰুবলৈও প্ৰস্তুত হৈ গ'ল আৰু ইয়াত মই এতিয়া ৰুবলগীয়া কাটিংকেইটা এনেকৈ গুজি দিছোঁ একেবাৰে সহজ এনেকৈ বালিত কেৱল বালি লৈছোঁ ইয়াত কেৱল বালি লৈ গুজি দিছোঁ এনেকৈ গুজি দিব ৰুটিং হৰমন কোনোবাই ইচ্ছা কৰিলে আপোনালোকে দিব পাৰে মই আগৰ কৰি থোৱা কেইটাতো ৰুটিং হৰমন দিয়া নাই আৰু আজি এইকেইটা যে কৰিছোঁ তাতো ৰুটিং হৰমন দিয়া নাই একেবাৰে প্লেইনকৈ কেৱল বালিত কৰি দিছোঁ এনেকৈয়ে ধুনীয়াকৈ শিপা হৈ যাব কেৱল আপোনালোকে ৰখা ঠাইটো হ'ব একেবাৰে ছাঁ পৰি থকা মুকলি ঠাইত ৰাখিব যাতে ৰ'দ নপৰে তেনেকুৱা ঠাইত আৰু মুকলি যাতে বতাহ পাই থাকে তেনেকুৱা জেগাত ৰাখিব এয়া মোৰ কৰা হৈ গ'ল আৰু মোৰ আগৰ কাটিংকেইটা অকণমান বৰষুণৰ এছাৰ কণি পৰা জেগাত আছিল কিন্তু সেইটো একেবাৰে বেছি বৰষুণ পৰা জেগাটো নাৰাখিব মই ৰাখি থৈছিলোঁ এইকেইটা চাইছিলোঁ তেনে একো ক্ষতি হোৱা নাই কিন্তু বৰষুণ ডাঙৰ বৰষুণ নাপায় বৰষুণৰ অকণমান এছাৰ কইনটো পৰা জেগাত ৰাখিছিলোঁ আগৰ যিকেইটা কাটিং মই আপোনালোক দেখুৱাইছিলোঁ সেইকেইটা আৰু এতিয়া কৰাকেইটাও মই তেনেকৈয়ে ৰাখিম এছাৰ কণী অকণকৈ পৰি থকা বৰষুণ এছাৰ কণী পৰা ঠাইত ৰাখিম যেতিয়া বৰষুণ দিয়ে বৰষুণৰ অকণমান যাতে এছাৰ কইনটো পাব আৰু ইয়াত পানী দি দিলোঁ পানী দিয়াৰ পাছত দিলোঁ আৰু ড্ৰেইন হ'লটো আপোনালোকে ভালকৈ চেক কৰি থাকিব যাতে কাটিঙৰ পটিং চইলটোত তলত যদি ড্ৰেইন হ'ল নাথাকে পানী যদি অতিৰিক্ত হৈ জমা হৈ থাকিব বালিয়ে হওক বা মাটিয়ে হওক কাটিংটো গেলি যায় মৰি যাব সেইকাৰণে ড্ৰেইন হ'লটো আপোনালোকে চেক কৰি ল'ব আগতে আৰু এইকেইটা আগৰ যিকেইটা মই 20-25 দিন হোৱা পুলিকেইটা যিটো শিপা হৈ গৈছে ইয়াৰ চাওক আপোনালোকে দেখা পাইছে এইকেইটা এইটো খালী মই পটিংছত অলপ কোকোপিটো মিলাইছিলোঁ আপোনালোকে মন কৰিছে এইকেইটা পুলিত মই অলপ কোকোপিটো বালিৰ লগত মিলাই দিছিলোঁ আপোনালোকে মিলাই এনেদৰেও কৰিব পাৰে আৰু কেৱল বালিত কৰিলেও ধুনীয়াকৈ সফল হ'ব পৰা যায় ইয়াৰ চাওক ধুনীয়াকৈ শিপা হৈ আহিছে মই এইকেইটা আজি অন্য এটা অন্য পটত মই মাটিত দি তাত ৰুই থ'ম এইটো মই দেখুৱাই দিছোঁ আপোনালোকে এনেকৈ কৰিব এতিয়া জুলাই মাহৰ পৰা আৰু শেষ সেইফালে ছেপ্টেম্বৰ মাহৰ ভিতৰত কৰিব পাৰিলে খুব ভাল এই জুলাই আগষ্ট ছেপ্টেম্বৰ এই তিনিওটা মাহে ইন্দ্ৰমালতীও হওক বা এই পইনছেটিয়াও হওক কাটিং পচোৱাৰ উপযুক্ত সময় আৰু এই দুটা যিকেইটা শিপা হৈ যোৱা কাটিংকেইটা মই এনেদৰে মাটি ভৰাই দুটা পট ৰেডি কৰি লৈছোঁ আৰু এইখিনিয়ে সাধাৰণভাৱে বালি আৰু মাটি আৰু অকণমান কম কম পৰিমাণে শুকান গোবৰ দিয়া মাটি মিক্স বনাই লৈছোঁ এনেদৰে কেৱল আৰু এনেকৈ সাৱধানে শিপাবোৰ যাতে ভাঙি নাযায় শিপাবোৰ ছিঙি নাযায় সেইটো মন কৰি সাৱধানে এনেকৈ গুজি দিব এনেকৈ ৰুই দিব এনেদৰে মোৰ দুটা পুলি ৰেডি হৈ যাব আৰু এই পুলিকেইটা ৰোৱাৰ পাছত এতিয়া মই যিকেইটা পুলি পটকেইটাত মই ৰুইছোঁ
ভালকে গ্রোথ হবলে দিম। তার পাছত যেতিয়া ভালকে গ্রোথ হব, অকমান ডাঙর হব, নতুন গ্রোথ আরম্ভ, তার পাছত মই ডাঙর টাবত ফাইনাল কই রুম। আর এতিয়া ইহতক রোদ নপরা ঠাইতে রাখি থম, ভালকে গ্রোথ নহওয়ালেকে, গছপুলিটো ভালকে জিন উঠালৈকে, ধুনিয়াকৈ জিন উঠালৈকে মই ছাঁ পৰা মুক কিন্তু মুকলি ঠাইত ৰাখিম, যাতে মুকলি বতাহ পুলিকেইটাই পায়, সেইটো মন কৰিব। আৰু বৰষুণ পৰা ঠাইত নাৰাখোঁ। এতিয়া মই এতিয়া কমেও মই এসপ্তাহমান একেবাৰে মুক ছাঁ পৰা মুকলি ঠাইত ৰাখি থ'ম, য'ত বৰষুণো নপৰে, ৰ'দো নপৰিব। পাছত যেতিয়া পুলিকেইটা ভাল গ্ৰ'থ হ'ব, ভালকৈ যেতিয়া বাঢ়িব, তেতিয়া মই অকণমান ৰ'দ আগবেলা ৰ'দ পৰা ঠাইলৈ উলিয়াই দিম। এয়া আৰু মাটিখিনি যিহেতু মই অলপ সেমেকি আছিলে, মই বহুত বেছি পানী দি দিয়া নাই। এয়া দুটা হৈ গ'ল। আৰু মাটিখিনি চাওঁ, ধুনীয়াকৈ পানীটো সহজে শুহি ল'লে, বালি মিক্স কৰি থোৱা আছে যিহেতু, বালিটো মিক্স কৰি দিব। বেছি আলতীয়া মাটি হ'লে পুলিবোৰ গ্ৰ'থ হোৱাত বাধা আহে। মাটি প্ৰস্তুত কৰোঁতে মাটিখিনি যাতে অলপ জৰজৰীয়া মাটি হয়, তেনেকৈ ৰেডি কৰিব। আৰু যাতে নতুন পুলি শিপাটো গ্ৰ'থ হ'বলৈ মাটিখিনি অলপ জৰজৰীয়া হ'লে ভাল হয়, মাটিখিনি ছফ্ট হ'লে ভাল হয়, তেনেদৰে বনাই ল'ব। এয়া মোৰ দুটা পুলি এটা ৰেডি হৈ গ'ল, এইকেইটা মই ৰাখি দিম। আৰু এইকেইটা আজি কৰাকেইটা এনেদৰে আপোনালোকেও কৰিব, সফল হ'ব। আজি এইকেইটা কৰাকেইটা মই আপোনালোকক দেখুৱাই দিলোঁ। ভাল লাগিলে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, মোৰ চেনেলটোৰ নতুন ভিউৱাৰ্ছসকলে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ সামৰিছোঁ, ধন্যবাদ।